নমস্কার, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। মহানগরী সুনচালিত ব্রহ্মপুত্র সন্ধানহীন হৈ থকা রাহুল দাস নামৰ কিশোটির সন্ধানত আজি পুৱা পুনৰ আৰম্ভ হৈছে এছ ডি আৰ এফৰ অভিযান। শুকুৰবাৰে বিয়লি চানমাৰী ৰমিয়া নগৰত তিনি কিশোৰে আন তিনি কিশোৰৰ সৈতে ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈছিল, কিন্তু দুৰ্ভাগ্যবশতঃ ব্ৰহ্মপুত্ৰত সন্ধানহীন হোৱা তিনি কিশোৰৰ ভিতৰত দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ হৈছিল যদিও আন্ধাৰৰ বাবে অভিযান বন্ধ ৰাখিবলগীয়া হৈছে। এই ঘটনাৰ পিছতে উদ্ধাৰকাৰী দলে 17 বছৰীয়া দেৱজিৎ ভূঞা আৰু কোকিল কলিতা নামৰ দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰিছিল আৰু এইবাৰ একাদশ শ্ৰেণীৰ পৰীক্ষা দিছিল দেৱজিতে, কিন্তু 19 বছৰীয়া ৰাহুল দাস নামৰ যুৱকজনৰ সন্ধান উলিয়াবলৈ সমৰ্থ হোৱা নাছিল। আজি পুনৰ পুৱাৰে পৰা কিশোৰজনৰ সন্ধানত অভিযান চলাইছে এছ ডি আৰ এফে। মহানগৰী সুনচালিত হোৱা এই ঘটনাই শোকস্তব্ধ কৰি তুলিছে অঞ্চলটোক। এয়া সুনচালিত, সুনচালিৰ এই স্থান যেন এক অভিশপ্ত স্থানলৈ পৰিণত হৈছে। প্ৰায়ে এই স্থানত সন্ধানহীন হয়, গা ধুবলৈ আহে বহু লোক, কিশোৰৰ পৰা যুৱক বহু লোকে গা ধুবলৈ আহে, ব্ৰহ্মপুত্ৰৰ পানীত নামে আৰু তাৰ পিছতে এনেদৰে সলিল সমাধি ঘটে। এই ক্ষেত্ৰত প্ৰশাসনে সতৰ্কতামূলক সুৰক্ষামূলক বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই। এই স্থানত তিনি বন্ধুৰ সৈতে এই তিনি কিশোৰ আহিছিল ব্ৰহ্মপুত্ৰৰ পাৰলৈ সুনচালিৰ ঘাটলৈ আৰু তাৰ পিছত গা ধুবলৈ নামিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ তিনি কিশোৰৰ সলিল সমাধি ঘটিল। ইয়াৰে দুই কিশোৰৰ মৃতদেহ কালিয়েই উদ্ধাৰ কৰা হ'ল যদিও ৰাহুল দাস নামৰ কিশোৰটিৰ মৃতদেহ এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। আজি পুৱাৰে পৰা এছ ডি আৰ এফে পুনৰ ব্ৰহ্মপুত্ৰৰ বুকুত আৰম্ভ কৰিছে ব্যাপক অভিযান। যথেষ্ট উৎকণ্ঠিত হৈ আছে পৰিয়ালৰ লোক, অঞ্চলটোৰ লোকসকল। এই ঘটনাই শোকস্তব্ধ কৰি তুলিছে সমগ্ৰ অঞ্চলটোক। বাপেক মাকে গোটেই নিজৰ কামৰ সন্ধানত বেলেগ বেলেগ জেগাত গৈছিলে, যাওঁতে তেওঁলোক যে ইয়াত আহিছে তেওঁলোকে গম নাপায়। আহি গা ধুবলৈ অহা বুলি পেলাই তেওঁৰ লগত তিনিজন যিকেইজন আছিলে সেইকেইজনে কৈছে, কিন্তু ইয়াত আহি তেওঁলোকে এই স্কুটাৰ লৈ আনিছে ইয়ালৈকে, লৈ আনি তেওঁলোকে কাষে কাষে নামি গৈছে। নামি যোৱাৰ পাছত সেইখিনিত বোলে চেল্ফি উঠিছে, চেল্ফি উঠাৰ পাছত তেওঁলোকে পানীলৈ নামিছে। পানী নমাৰ পাছত এজনটোৱে হাতটো দিছে, হাতটো দিয়াৰ পাছত বাকী দুজন তালৈ গুচি গৈছে। সেয়ে আৰু বাকী এতিয়া দুজন উদ্ধাৰ হোৱা বুলি, দুজন উদ্ধাৰ হৈছে আৰু উদ্ধাৰ হ'বলৈ এজন বাকী আছে। উদ্ধাৰ অভিযানৰ সবিশেষ খবৰ লাভ কৰিবলৈ আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ সুনচালী ঘাটৰ পৰা আমাৰ সংবাদদাতা অজয় বৰ্মনৰ সৈতে। অজয়, কেনেদৰে উদ্ধাৰ অভিযান চলোৱা হৈছে, কি কি পদক্ষেপ গ্ৰহণ কৰা হৈছে উদ্ধাৰ অভিযানত? যিহেতু কালি উদ্ধাৰ কৰিব পৰা নগ'ল, নিশাৰ আন্ধাৰ নামি অহাৰ লগে লগে উদ্ধাৰ অভিযান বন্ধ ৰাখিবলগীয়া হ'ল, আজি কেনেদৰে চলিছে উদ্ধাৰ অভিযান? শুনিছাকৈ জয়ন্ত, আজি পুৱাৰে পৰাই এছ ডি আৰ এফ বাহিনীৰ দল আৰু নুনমাটি আৰক্ষীৰ এটা দল আহি ইয়াত উপস্থিত হৈছে আৰু প্ৰায় এঘণ্টামান পূৰ্বে ইয়াতে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। এঘণ্টামান পূৰ্বে ইয়াতে এছ ডি আৰ এফ বাহিনীৰ দল উপস্থিত হোৱাৰ পিছতে তেওঁলোকৰ যি উদ্ধাৰ অভিযান, এই উদ্ধাৰ অভিযানত নামি পৰিছে। কিন্তু এই মুহূৰ্তলৈকে যি ৰাহুল দাসৰ যি মৃতদেহ, মৃতদেহৰ যি সন্ধান, সেই সন্ধানখিনি এই মুহূৰ্তলৈকে উলিয়াব পৰা নাই। আৰু ইতিমধ্যে আপুনি জনাইছে যে যোৱাকালি সেই শুকাব ঘটনাটো সংঘটিত হৈছিল, যে যোৱাকালি 6 জন বন্ধুৱে এই সুনচালিৰ ব্ৰহ্মপুত্ৰৰ ঘাটলৈ ফুৰিবলৈ আহিছিল আৰু 3জন বন্ধুৱে ব্ৰহ্মপুত্ৰত পৰি নিৰুদ্দেশ হৈ আছিল। আৰু তাৰ পিছতেই আৰক্ষীৰ লোক ইয়াত উপস্থিত হৈছিল, এছ ডি আৰ এফৰ লোক উপস্থিত হৈছিল আৰু তাৰপিছত তেওঁলোকে অভিযান চলাইছিল। বিয়লিৰ ভাগত দুজনৰ মৃতদেহ, কুকিল কলিতা আৰু দেৱজিৎ ভূঞাৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল, কিন্তু কালি নিশা হোৱাৰ বাবে এছ ডি আৰ এফৰ বাহিনীৰ দলটোৱে আধাতে তেওঁলোকৰ অভিযান সামৰিবলগীয়া হৈছে। জয়ন্ত, এই মুহূৰ্তত এছ ডি আৰ এফৰ প্ৰায় 15জনীয়া এটা দল আহিছে আৰু প্ৰায় 3খনকৈ তেওঁলোকে স্পীড বোট লৈ আহিছে। তেওঁলোকে সুনচালিৰ যি সাম্ভৱ্য স্থানসমূহ আছে, যি ব্ৰহ্মপুত্ৰৰ পানীৰ সাম্ভৱ্য স্থানসমূহ আছে, এই স্থানসমূহত তেওঁলোকে পুৱাৰে পৰা, ইতিমধ্যে মই জনাইছোঁ, প্ৰায় 1 ঘণ্টা পূৰ্বৰ পৰাই তেওঁলোকে ইয়াতে অভিযান চলাই আছে। আৰু মই যদি সম্ভৱ হয় এই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতুকে আৰু সামন্তলোকে ক'ব লাগিব শোকাকুল পৰিৱেশৰ বিৰাজ কৰিছে, কিয়নো যি ৰাহুলৰ পিতৃ আৰু মাতৃও কিন্তু এই স্থানত আহি উপস্থিত হৈছে। পুৱাৰে পৰা তেওঁলোকে শোকত ভাঙি পৰিছে আৰু পিতৃ আছে, মই যদি সম্ভৱ হয় পিতৃৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম, যদিও পিতৃ শোকত ভাঙি পৰিছে। খুৰা, আপোনাক সোধাটো খুব বেয়াই লাগে, তথাপিতো কিছু কথা জানিব বিচাৰিম। যোৱাকালি ইয়াতে যে ৰাহুল আহিছিল আপুনি গম পাইছে? মই ৰাতি হৈছিলে বা আৱশ্যিক বাৰ কাৰণে আপোনালোক কৈ আহিছিলে নেকি ইয়াত গা ধুবলৈ আহিম? নাই, এইবিলাক কোৱা নাই।
তাৰমানে গাড়ী ৰাতিপুৱা আমি উজান বজাৰ গ'লোঁ। উজান বজাৰৰ পৰা আহি 11:30 বজাত আমি ঘৰ পাইছোঁ। তাৰপিছত গৈ পেলাই সি আকৌ বায়েকৰ কিবা ভৰি হোৱা বুলি ক'লে কৈছোঁ যে মেডিকেল যাওঁ। মেডিকেল গ'ল, মেডিকেল যোন মানে এই চানমাৰী ডিস্পেঞ্চাৰীত গৈছিল নেকি, তাত গ'ল। তাৰ পৰা আহিলে আহি পেলাই আকৌ গোটেইকেইটা যাতে সেইখিনিতে থাকে ন, এটা সময় হেৰিতে আৰু ইয়াতে তাতে ই কৰি পেলাই ইয়াত আহিম বুলি পেলাইতো আমাক কোৱাই নাই, কাকোই কোৱা নাই, আমি আহিবই নিদিলোঁ হয় কোনোবাজনে গম পালে। কিন্তু ইয়াত যে আহিছে কোনো গমো পোৱা নাই, এনেকৈ নাই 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 কোনোদিন এইবিলাক জেগা দেখাই নাই। তাৰ এনেই জয়পুৰলৈকে আহে, তাতে বজাৰ চজাৰ থাকিলে সেনেকৈ কৰি পেলাই লৈ গৈছে। বন্ধুৰ সৈতে চেল্ফি উঠিবলৈ আহিছে, চেল্ফি উঠিব আছে। তাৰমানে যিটো সঞ্জয়ৰ ভূঞাৰ ল'ৰা, তেওঁ দিল্লীত যাব বুলি শুনিছোঁ আৰু, তাতে কিবা খেলা খেলাৰ কাৰণে তাত যাব, গ'লে তাত চেল্ফি উঠাবৰ কাৰণে ইয়াত আহিছে। আৰু ঘৰত গা পা ধুইছে, মই তাৰ কাপোৰ দেখা পাইছোঁ তাৰত, গতিকে গা ইয়াত ধুব অহা নাই, মই সেইটো বিশ্বাস নকৰোঁ, কাৰণ গা ধুব ইয়াত নাই তেনে। গতিকে তাতে তাৰপৰা 12:30 বজাত বোধ কৰি আহিছে। আহি মই এওঁক সুধিলোঁ গাড়ীখন দেখোন ই ক'ত গ'ল, তাৰপৰা ক'লে যে এতিয়া ইয়াত 6 জন গৈছে। মই তেতিয়া সন্দেহ হ'ল, বোলো হেলমেট নিচিনা নাই, ক'ত গ'ল ইয়াত 6 জন, ডেকা ল'ৰাৰ কথা, ক'ত বা কি কৰে না, এক্সিডেণ্ট কৰে, এনে এটা মানে মই মনত ভাবি আছিলোঁ। মই অলপ সন্দেহ হৈ আছিলে, মই বোলো ক'ত গ'ল। তাৰপিছত গৈ পেলাইতো আপোনাৰ হেলমেট নিচিনা নাই, কৈছে আমাৰ এই চান বুলি যিটো ল'ৰা আছে ফটো উঠাইছিলে, সেই ল'ৰাজন মোৰ হেৰিৰ ছোৱালীৰ দেউল হয় তেওঁ। গতিকে সেইখন নাই নাই একো কোৱা নাই, ইয়াত আহিম বুলি একো কোৱা নাই, কোনো এজন গাৰ্জেনকে কোৱা নাই, মনে মনে আহিছে। চেল্ফি যেতিয়া উঠালে, উঠাৰ পিছত যেতিয়া মানে এই ঘটনাটো ঘটিলে, চান বুলি সেইজনে ফোন কৰি দিলে, তেতিয়া মই ভাতত খাইছোঁ, 2:30 বাজিছে, তেতিয়া ফোন কৰি দিলে। দিয়াৰ পিছত মানে হুলস্থুল লাগি গ'ল যে 3জন পোৱা নাই, 3জন আছে ইয়াতে, এনেকৈ এনেকৈ ই কৰি পেলাই তেনেকৈ। তেতিয়াৰ পৰা আমি আকৌ গোটেইবিলাক মানুহ ইয়াত আহিলোঁ, আহি পেলাই ই কৰিলোঁ তেনেকুৱা কৰি। নিশ্চয়কৈ জয়ন্তক এক সকল পৰিৱেশ বুলি ক'ব লাগিব, এয়াই আছিল পিতৃৰ ভাষ্য। আৰু মই অইনফালে যি এছ ডি আৰ এফৰ যি অভিযান, সেই অভিযানৰ যি দৃশ্যাংশ, সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াতে। যে আজি পুৱাৰে ভাগৰ পৰা এছ ডি আৰ এফৰ দলে যি ৰাহুলৰ মৃতদেহ ৰাহুলৰ যি সন্ধান, সেই সন্ধানৰ অভিযান চলাই আছে। সামান্দলকৈ নুনমাটি আৰক্ষীৰ লোক আহি উপস্থিত হৈছে। আৰু মই যদি সম্ভৱ হয় এছ ডি আৰ এফ বাহিনীৰ দলৰ পৰা কিছু কথা জানিব বিচাৰিম। দাদা মই আপোনাৰ কাষলৈ আহিছোঁ যদি বেয়া নাপায়, খুব ব্যস্ত আছে আপোনালোকে, কিমান দিনীয়া দল আহিছে আৰু কিমানখিনি ইয়াতে বেখাৰ দা সামৰি ল'ব আজি আপোনালোকে? আমাৰ ধৰি লওক 8জনমানৰ বেচ এটা আমি আহিছোঁ গুৱাহাটী ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ পৰা, এছ ডি আৰ এফ টীমলৈ আহিছোঁ। আৰু যোৱাকালিৰ পৰা আমাৰ অভিযান ইয়াতে অব্যাহত আছে। যোৱাকালি 2জন ভিক্টিমক যি পৰিছিলে, 3জন পৰা বুলি আমি খবৰ পাইছোঁ, সেই অনুযায়ী 2জনক উদ্ধাৰ কৰা হৈছে। এই স্থানৰ পৰাই তেখেতসকলক উদ্ধাৰ কৰা হৈছিল। যোৱাকালি ইয়াতে পানী নাছিলে, পানীৰ সুতো নাছিল, পানী নাছিলে, কোনোমতে মানুহ খোজকাঢ়িও যাব পৰা অৱস্থাত আছিল। আৰু যি ঠাইৰ পৰা উদ্ধাৰ কৰিছে যোৱাকালি, সেই 2জন কি গভীৰ এটা গাঁত আছে, গাঁতত তেওঁলোক সোমাই গৈছিলে। আমিতো ধৰি লওক মানুহৰ কথাৰ পৰা বুজিব পাৰোঁ, তেহেঁতে বোলে গা ধুব গৈ পেলাই গৈ গৈ থাকোঁতে এই গাঁতটোত সোমাই যায়। ইয়াতে যিহেতু মানে হঠাৎ আপোনাৰ গাঁত দেখা যায়, গড় হঠাৎ বাম পোৱা যায়, তেহেঁতসকলে গা ধোৱাৰ সময়ত কোনো ধৰণৰ সেইবোৰৰ লক্ষ্য নকৰে বা প্ৰত্যক্ষ নকৰে, তেনেস্থলত তেওঁলোক 2জন তাতে থাকিলে, 2জন সন্ধিয়া টাইমত তেহেঁতসকলক উদ্ধাৰ কৰা হৈছে। তাৰপিছত এজন ৰাহুলৰ এতিয়া চাৰ্চ অপাৰেশ্যন চলি আছে, তেখেতসকলে আমি ভাবোঁ বা আমি আশা আছে উদ্ধাৰ কৰিম। বৃদ্ধি পাইছে জলপৃষ্ঠ, কিছু বৃদ্ধি পাইছে, কেনেকুৱা কাৰেণ্ট, কেনেকুৱা এতিয়া ব্ৰহ্মপুত্ৰৰ, কি কয় তেওঁলোকে উদ্ধাৰকাৰী দলে? লগে লগে কি হৈছে আপোনাৰ, যোৱাকালি ৰাতিৰ পৰাই মাজনিশাৰ পৰাই আনুমানিক ইয়াতে পানীৰ সোঁতটো বেছি হৈছে। আৰু ইয়াতে যিহেতু পানী আছে বা মাটি আছে আপোনাৰ বালি মাটি, দেখিছে খান্দি খান্দি পেলাই তললৈকে হয় বৃদ্ধি হৈছে, খান্দি খান্দি পানে মাটিবিলাক তললৈকে আহি গৈছে। যদি সেই ভিক্টিমজন আছে এইখিনি ঠাইত, তেনেহ'লে অলপ বিচাৰি পোৱাত অসুবিধা হ'ব, যিহেতু পানীয়ে বালিবিলাক তালৈকে ধুই নিছে, পানীৰ ঢৌ ধুই নিছে। আৰু আমাৰ লগতে আমাৰ চাৰ্চ অপাৰেশ্যন চলি থাকোঁতে নাও চলিলে যিহেতু আমাৰ পানীৰ ঢৌ খেলে, তেনেস্থলত বালিবিলাক অলপ তললৈকে পৰি বালি অলপ অসুবিধাৰ সৃষ্টি কৰিব পাৰে। তথাপি যিমান পাৰোঁ আমি এছ ডি আৰ এফ দলে চেষ্টা কৰিব, আৰু বহু ঠাইতো ধৰক তেনেকুৱা ধৰণৰ অপাৰেশ্যন চলাইছে। আৰু কেইদিনমান আগতে এই স্থানতে আহি পেলাই ল'ৰা এজন ইয়াতে গা ধুবই সন্ধানহীন হৈছিলে, 16 বছৰীয়া ল'ৰা এজন, তেখেতকো আমি অনায়াসে ইয়াৰ পৰা আমাৰ এইকেইটা দলেই উদ্ধাৰ কৰিছে। আমি ভাবোঁ যে ইয়াতে আমি ছাকচেছ হ'ম, পাৰাখিনি আমি যিমান পাৰোঁ ৰাইজৰ হকে, তেখেতৰ পৰিয়ালৰ হকে আমি উদ্ধাৰ অভিযান চলাই যাম। হয়, এয়া আছিল জি এছ ডি আৰ এফ বাহিনীৰ অভিযানকাৰী দলৰ সেই দলৰ ভাষ্য। আৰু এনেদৰে তেওঁলোকে এতিয়া ব্ৰহ্মপুত্ৰ নৈৰ চুনচালি যি ব্ৰহ্মপুত্ৰ নৈত, সেই নৈত তেওঁলোকে উদ্ধাৰ অভিযান
চলাবলৈ আৰম্ভ কৰিছে। হয়, উফন্দি উঠিছে, উফন্দি উঠিছে ব্ৰহ্মপুত্ৰ, আৰু গতিকে এনেস্থলত কিছু সময় প্ৰয়োজন হ'ব, কিছু প্ৰত্যাহ্বান আছে। এছ ডি আৰ এফৰ এগৰাকী কৰ্মীয়ে উল্লেখ কৰিছে এটা গাঁত আছে আৰু সেই গাঁতটোতে সোমাই পৰিছিল দুজন যুৱক আৰু সেই গাঁতটোৰ পৰা উদ্ধাৰ কৰা হৈছে, যদিও আনজন যুৱকৰ অৱস্থিতি কোনখিনি স্থানত হ'ব পাৰে এই সন্দৰ্ভত বিভিন্ন ধৰণৰ তেওঁলোকে চালি জাৰি চাই অভিযান চলাই আছে। গতিকে সময় কিছু লাগিব, জটিলতা কিছু আছে আৰু যাক লৈ উদ্ধাৰ অভিযান চলি আছে। এই মুহূৰ্তত এটা 15-জনীয়া দল এছ ডি আৰ এফৰ পুৱা প্ৰায় 8 বজাৰ পৰা আৰম্ভ কৰিছে উদ্ধাৰ অভিযান। একে সময়তে উফন্দি উঠিছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ, বৰষুণ আহি আছে, বৰষুণ বৃদ্ধি পোৱাত এতিয়া ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। কালি যি স্থানত এই অঘটন সংঘটিত হৈছিল তাত পানী কিছু কম আছিল, কিন্তু আজি পানী পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইফালে সোণচালি ঘাটত যথেষ্ট উৎকণ্ঠিত হৈ আছে ৰাহুলৰ পিতৃ মাতৃ তথা অঞ্চলটোৰ লোকসকল। প্ৰায়ে এই অঘটন সংঘটিত হৈ আহিছে সোণচালি ঘাটত, কিন্তু এই ক্ষেত্ৰত প্ৰশাসনে বিশেষ সুৰক্ষামূলক ব্যৱস্থা, সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। ছজন বন্ধু একেলগে ফুৰিবলৈ বুলি ওলাই আহিছিল, স্কুটি লৈ আহিছিল, বাইক লৈ আহিছিল আটাইকেইগৰাকী বন্ধু। ইয়াৰে 3জন পানীত নামিছিল, ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল আৰু তাৰ পিছত ঘটিল এই অঘটন। ইয়াৰে মৃত দেৱজিত আৰু ককিলৰ বয়স 17 বছৰ বুলি জানিব পৰা হৈছে। একাদশ শ্ৰেণীত পৰীক্ষা দি আছিল দেৱজিতে। সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি সোণচালি অঞ্চলত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। 3জনকৈ ছাত্ৰ, 3জনকৈ কিশোৰৰ সলিল সমাধি ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু কালি চলোৱা অভিযানত 2 কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল, যদিও ৰাহুলৰ মৃতদেহ এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। পানী যথেষ্টখিনি বৃদ্ধি পাইছে কাৰণ বৰষুণ আহি আছে, বৰষুণ আহি থকাত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে, কিছু উফন্দি উঠিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। অজয়, কি সন্দেহ কৰা হৈছে, কালি যি স্থানত পানীত নামিছিল সেই স্থানতেই থাকিব পাৰে নে ব্ৰহ্মপুত্ৰৰ সোঁতোৱে হয়তো উটুৱাই লৈ যাব পাৰে কিশোৰজনক ৰাহুলক, গতিকে কিমান পৰিসৰ সামৰি ল'ব আজিৰ এই অভিযানত? কালি যি স্থানত পানীত নামিছিল সেই স্থানতে অভিযান চলাব নে আন কোনো স্থানলৈ পানীৰ সোঁত চাই তেওঁলোকে অভিযান চলাব? শুনিছোঁ জয়ন্ত, কিছু সময় পূৰ্বে আমি যি এছ ডি এফ বাহিনীৰ অভিযানকাৰী দলৰ ভাষ্য সংগ্ৰহ কৰিছিলোঁ আৰু তেওঁলোকে ইতিমধ্যে জনাইছে যে ব্ৰহ্মপুত্ৰ নৈৰ যি স্থানত তেওঁলোকে নিৰুদ্দেশ হোৱা বুলি কৈছিল আৰু যি স্থানৰ পৰা আন দুজনক উদ্ধাৰ কৰা ইতিমধ্যে হৈছে আৰু ৰাহুলৰ যি সন্ধান ইতিমধ্যে চলাই আছে তেওঁলোকে সেই স্থানত, কিন্তু মাত্ৰ কেইদিনমান পূৰ্বে জেচিবিৰে সৈতে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, জেচিবিৰে পানীটো লৈ যোৱাৰ বাবে গুৱাহাটী ৰিফাইনেৰীৰ ভিতৰ ভাগলৈকে লৈ যোৱাৰ বাবে তেওঁলোকে ইয়াতে খান্দিছিল আৰু তাৰ খান্দাৰ ফলত তেওঁলোকে তাৰ কাষতে বালিসমূহ উঠাই থৈ দিছিল আৰু তাৰপিছতে যিহেতুকে যোৱাকালিতকৈ আজি পানী বহু পৰিমাণে বৃদ্ধি হৈছে, গতিকে সেই পানীয়ে কিন্তু যি কাষত যে গড়া আছে বা বালি থৈ দিয়া আছে সেই বালি কিন্তু পানীৰ সোঁতে কিন্তু খহাই লৈ আহিছে, গতিকে তেওঁলোকৰ অভিযান কিছু কষ্টকৰ হ'ব বুলি তেওঁলোকে কৈছে, কিয়নো বালি পৰি কিনে হয়তো যি সন্দেহ কৰা হৈছে তেওঁৰ মৃতদেহটো ইয়াত থকা বুলি বা সেই মৃতদেহ হয়তো তেওঁ বালি পোত খাই যাব পাৰে বা পানী যিহেতুকে বৃদ্ধি হৈছে সেইটো পানী কিছু দূৰলৈকে আগুৱাই দিব। আৰু আপুনি এটা প্ৰশ্ন সুধিছে যে কিমানখিনি বেকাৰ তেওঁলোকে আগুৰি ল'ব, আৰু গতিকে তেওঁলোকে ইতিমধ্যে জনাইছে যে 8-10জনীয়া এটা দল ইয়াতে উপস্থিত হৈছে, 3খনকৈ তেওঁলোকৰ স্পীড ব'টেৰে অভিযান চলাই আছে তেওঁলোকে, গতিকে তেওঁলোকে যিমানখিনি অঞ্চল সামৰিব পাৰে, যিমান দূৰলৈকে তেওঁলোকে যাব পাৰে সম্ভাব্য স্থানসমূহ তেওঁলোকে সেই সম্ভাব্য স্থানত তেওঁলোকে অভিযান চলাব। আৰু যিহেতুকে মই জনাইছোঁ যে যোৱাকালিও তেওঁলোকে অহৰহভাৱে অভিযান চলাইছিল, প্ৰায় কেইবা ঘণ্টাজোৰা সেই অভিযান আছিল তেওঁলোকৰ, আৰু তাৰপিছতে তেওঁলোকে নিশা হোৱাৰ বাবে, আন্ধাৰ হোৱাৰ বাবে তেওঁলোকে অভিযান সামৰিবলগীয়া হৈছে আৰু আজি পুৱাৰ ভাগতে তেওঁলোকে এনেদৰে অভিযান আৰম্ভ কৰিছে। জয়ন্ত, কোনো ধৰণৰ নিষেধাজ্ঞা তাত নাই নেকি, সতৰ্কতামূলক সুৰক্ষামূলক ব্যৱস্থা কিয় গ্ৰহণ কৰা নহয়? অজয়, আচলতে অভিশপ্ত এটা ঘাটত পৰিণত হৈছে এই সোণচালি ঘাট, বহু কিশোৰৰ সলিৰ সমাধি হৈছে ঘটিছে। আপুনি জনাইছে 16 বছৰীয়া এটি কিশোৰৰ মৃতদেহ শেহতীয়াকৈ উদ্ধাৰ কৰা হৈছে, কিন্তু তাৰ পিছতো প্ৰশাসনে কোনো ধৰণৰ সুৰক্ষামূলক তাত ব্যৱস্থা, নিষেধাজ্ঞাৰ কিবা ব্যৱস্থা কিয় গ্ৰহণ কৰা নাই বা কৰিছে যদি ৰাইজে কিয় পালন কৰা নাই? হয় নিশ্চয়কৈ জয়ন্ত, যোৱা 28 তাৰিখে স্কুলীয়া ছাত্ৰ এগৰাকীৰ মৃতদেহ ইয়াতে উদ্ধাৰ কৰিবলৈ আহিছিল, অনুৰূপ ধৰণে তেওঁ এনেদৰে ব্ৰহ্মপুত্ৰৰ পানীত গা ধুবলৈ আহিছিল। আৰু যিহেতুকে প্ৰশ্ন উত্থাপন হৈ আছে যে এই স্থানতে
এনেকুৱা ঘটনা বারম্বার কিয় সংঘটিত হয়েছে? এয়া প্রথম ঘটনা নহয় কিন্তু, বা এই বছরতে এয়া দ্বিতীয়টো বা তৃতীয়টো ঘটনা নহয় কিন্তু, প্রতি বছরে এনেকুৱা ধরনের অনুরূপ ঘটনা সংঘটিত হয়েছে। এজন দুজনকে বহুকেইটা কিন্তু ইয়াতে যুবকে হোক বা ছাত্রই হোক কিন্তু ইয়াতে এনেদরে ব্রহ্মপুত্র নৈত পড়ি মৃত্যুবরণ করবলগিয়া হয়েছে। কিন্তু যেহেতুকে মই জনাইছোঁ যে ব্রহ্মপুত্রর যে সুনচালি ঘাট এয়া অতি কম স্থান নহয়, অতি সরু স্থান নহয়, এটা বৃহৎ অঞ্চল। আর এই অঞ্চলত কিন্তু বহু সময়ত কিন্তু অভিযোগ উত্থাপন হয়েছিল যে এই অঞ্চলত কিন্তু অকল ব্রহ্মপুত্র নৈত পড়ি যুবকের মৃত্যুয়ে নহয়, কিন্তু বিভিন্ন সময় ড্রাগস ভাঙকে ধরে বিভিন্ন নিচাসক্ত যুবককেও কিন্তু ইয়াতে আহি কিনে অতবলির সৃষ্টি করে, আর বিভিন্ন সময় আরক্ষী কিন্তু ইয়াতে তেওঁলোকে গোচর দেওয়া পরিলক্ষিত হয়েছে। স্থানীয় যে প্রত্যক্ষদর্শী লোক আছে, কিন্তু তারপরে আরক্ষীর যে নিরাপত্তা যে হিসাবে হব লাগিছিল, যদিও আরক্ষী পেট্রোলিং দল ইয়ালে আহে বা বহুত ভিতরলে হয়তো সময় অনুপাতে নাহে, কিন্তু আরক্ষীর যুক্ত নিরাপত্তা যি ধরনে দিব লাগিছিল সেই নিরাপত্তা নিদের কারণে হয়তো বারম্বার এনেকা ধরনের ঘটনা সংঘটিত হয়েছে। গতি আজি এই বাতরির দ্বারাই, আজি এই বাতরির যোগেদি একটা মেসেজ যাব লাগে, বা যি উচ্চ পদস্থ বিষয় আছে, আরক্ষীর যে উচ্চ পদস্থ বিষয় আছে, তেওঁলোকে আরক্ষীর যে নিরাপত্তা ইয়াতে বৃদ্ধি করব লাগে, যেন আগন্তুক দিন এনেকা ধরনের শোকাকুল পরিবেশ বা এনেকা ধরনের ঘটনা ইয়াতে সংঘটিত নহক, বা কোনো মাতৃ বা পিতৃর অন্তর এনেকা সোধা করে ছাত্র বা যুবক যেন মৃত্যু মুখত আর নপরে, এয়া কিন্তু এটা চাবলগিয়া বিষয় কিন্তু। অজয়, আপুনি দৃষ্টি রাখক, এই অভিযান উদ্ধার অভিযানের উপর দৃষ্টি রাখক। আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে, উদ্ধার অভিযানের বুঝ লম কেনেদরে এই প্রত্যাহ্বান নেওচি রাহুলের সন্ধান উলিয়াবলে সক্ষম হয় এস ডি আর এফে, সেয়া লক্ষণীয় হব। কিন্তু অতি গুরুত্বপূর্ণ কথা যে ইয়াত কেবল এনেদরে যুবক সকল গা ধুবলৈ নাহে, আনকি একাংশ যুবক বিপথে পরিচালিত হওয়া একাংশ যুবকে বিভিন্ন ধরনের অসামাজিক কার্যকলাপত লিপ্ত হয়, ড্রাগস সেবনের পর আরম্ভ করে বিভিন্ন ধরনের কার্যত লিপ্ত থাকে। কিন্তু এই ক্ষেত্রে প্রশাসনে যি ধরনের নিরাপত্তার ইয়াত ব্যবস্থা করব লাগিছিল সেয়া কিন্তু হয়ে উঠা নাই, আর যার বাবে প্রায় এনেকা ধরনের অঘটন সুনচালি ঘাটত ঘটিয়ে আছে। গোচর দিবলৈ অহা মহিলাক শালীনতা হানির অপচেষ্টা যোরহাট আরক্ষী। হয়, যোরহাট সদর থানার এজন আরক্ষী বিষয়ার বিরুদ্ধে উত্থাপন হয়েছে এনে এক গুরুতর অভিযোগ। থানাত অভিযোগ দিবলৈ যোৱা মহিলাক কৌশলেৰে শালীনতা হানি করার গুরুতর অভিযোগ উত্থাপন হয়েছে কুমুদ গন্ধিয়া ফুকন নামৰ আরক্ষী বিষয়ার বিরুদ্ধে। থানাত অভিযোগ দিবলৈ যোৱা মহিলাগৰাকীক আৰক্ষী বিষয়াজনে গোচৰটো সন্দৰ্ভত আলোচনা কৰিবলৈ থানাৰ সমীপতে থকা তেওঁৰ কোৱাৰ্টাৰলৈ মাতি লৈ যায়। অভিযোগ অনুসৰি ইয়াৰ পিছতে কোঠাটোত সুৰাপান কৰা কুমুদ গন্ধিয়া ফুকন নামৰ আৰক্ষী বিষয়াগৰাকীয়ে মহিলাগৰাকীক ভাত খাই যাবলৈ কয়। পাকঘৰলৈ মাতি নি আৰক্ষী বিষয়া গন্ধিয়াই মহিলাগৰাকীৰ হাতত এটা টিফিনত খাদ্য দিয়াৰ সময়তে মহিলাগৰাকীৰ শৰীৰৰ আপত্তিজনক অংশত স্পৰ্শ কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। ইয়ার পিছতে আরক্ষী বিষয়াগৰাকীয়ে মহিলাগৰাকীৰ হাতত টিফিনটোৰ লগতে এটা মোবাইল ফোন তুলি দি এই সন্দৰ্ভত তেওঁৰ স্বামীক কোনো কথা নজনাবলৈ অনুৰোধ জনায়। এই ঘটনাৰ পিছতে মানসিকভাৱে ভাগি পৰা মহিলাগৰাকী অৱশেষত ঘটনা সন্দৰ্ভত আৰক্ষী অধীক্ষকৰ ওচৰত দাখিল কৰে অভিযোগ। অভিযোগৰ পিছতে ইতিমধ্যে যোৰহাটৰ আৰক্ষী অধীক্ষকে বিষয়টোৰ ওপৰত তাৎক্ষণিকভাৱে গুৰুত্ব প্ৰদান কৰি এই ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰাৰ লগতে বিভাগীয় তদন্ত আৰম্ভ কৰে। আরক্ষী বিষয়া কুমুদ গন্ধিয়া ফুকনের এই কার্য তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে। তারপর পুলিশ থানালে যাওয়ার পাছত কুমুদ গন্ধিয়া ফুকন স্যারে আপনার কেসর সংক্রান্ত আপনার মাতি কেসর সংক্রান্ত মো মাতি ল তেখেতলোকৰ কাষৰ থকা কোৱাৰ্টাৰলৈ নি পেলাই যে মই তোমাৰ কেছৰ সংক্ৰান্ততে ইনভেষ্টিগেশ্যন কৰিবলৈ মাতি লৈ গৈ তেখেতলোকৰ ৰুমত নিলে। তেখেতলোকে ড্ৰিংকছ কৰাত লাগিলে। ড্ৰিংকছ কৰি মেলি তেখেতলোকৰ ইমানেই আপোনাৰ গাত অস্থিলভাৱে চুইছে তেখেতে মোক। এই সন্দৰ্ভত মই এতিয়া এছ পি ছাৰলৈ কমপ্লেইন দিছোঁ। আমি এটা কেস রেজিস্টার করি আর আমার ডিপার্টমেন্টাল এনকোয়ারিও চলিব।
যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাহুতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। গৌতম, এই ঘটনাই স্বাভাৱিকতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। আৰক্ষী অধীক্ষকগৰাকীয়ে তদন্তৰ কথা কৈছে। এতিয়া অভিযুক্ত আৰক্ষীৰ বিৰুদ্ধে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে? কোৱাৰ্টাৰলৈ মাতি নি এগৰাকী অসহায় মহিলাক এনেকুৱা ধৰণৰ শালীনতা হানিৰ অপচেষ্টাই স্বাভাৱিকতে এতিয়া প্ৰশ্ন তুলিছে আৰক্ষীৰ স্বচ্ছতাক লৈ, আৰক্ষীৰ বিশ্বাসযোগ্যতাক লৈ। হয়, নিশ্চয়কৈ জয়ন্ত চক, যে যোৰহাট সদৰ থানাত কুমুদ গন্ধীয়া ফুকন নামৰ বিষয়াগৰাকীয়ে যি কাণ্ড সংঘটিত কৰিছে সেই কাণ্ডই সকলোকে সচকিত কৰি তুলিছে। বিশেষকৈ যোৰহাট আৰক্ষীৰ বাকী যিসকল আৰক্ষী লোক আছে তেওঁলোকৰ মাজতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আৰু ইতিমধ্যে এই ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে যোৰহাটৰ আৰক্ষী অধীক্ষকৰ ওচৰত অভিযোগ দাখিল কৰাৰ পিছতেই এই সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছে আৰু বিভাগীয় তদন্ত আৰম্ভ কৰা হৈছে। আৰু বিভাগীয় তদন্তৰ পাছত যদিহে এই কথা স্পষ্ট হয় যে সঁচাকৈয়ে কুমুদ গন্ধীয়া ফুকনে যুৱতীগৰাকীক সদৰ থানালৈ অভিযোগ দিবলৈ অহা অৱস্থাত তেওঁৰ থানাৰ সমীপতে থকা কোৱাৰ্টাৰলৈ মাতি নিছিলে, ভাত খাবলৈ ভাত খাই যাবলৈ কৈছিলে আৰু তেখেতৰ যি পাকঘৰ আছে পাকঘৰত গৈ তেওঁ অশালীন ব্যৱহাৰ কৰিছিলে আৰু শাৰীৰিক নিৰ্যাতন সন্মুখীন হৈছিলে সেই যুৱতীগৰাকী। আৰু তাৰ পাছত যুৱতীগৰাকীৰ হাতত খাদ্য বৰ্তি এটা টিফিন আৰু এটা চিম কাৰ্ডযুক্ত মোবাইল ফোন দি পঠিওৱা বুলি যুৱতীগৰাকীয়ে কৈছে। গতিকে আৰক্ষীৰ তদন্তৰ পিছতে এই সকলোখিনি কথা স্পষ্ট হ'ব। কিন্তু যোৰহাটৰ উচ্চপদস্থ আৰক্ষী বিষয়াই এই সমগ্ৰ বিষয়টো অতি গুৰুত্ব সহকাৰে লৈছে আৰু ইয়াৰ পাছত ইতিমধ্যে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত আছে। তাৰ সমান্তৰালকৈ বিভাগীয় তদন্ত আৰম্ভ কৰা হৈছে বুলি জানিবলৈ দিছে। কিন্তু তাৰ সমান্তৰালকৈ আমি ক'ব বিচাৰোঁ জয়ন্ত, যে এই ঘটনা টিপ অফ দ্য আইচবাৰ্গ নেকি? অৰ্থাৎ একাংশ আৰক্ষী বিষয়া, মই পুনৰবাৰ কৈছোঁ যে যোৰহাট আৰক্ষীৰ সমগ্ৰ অসমতে এটা সুনাম আছে আৰু অধিকাংশ আৰক্ষীয়ে সৎ আৰু দক্ষ। তাৰ মাজত এনে একাংশ আৰক্ষী বিষয়াৰ বাবে বাৰে বাৰে লজ্জানত হ'ব লগা হয় সমগ্ৰ আৰক্ষী বিভাগটো। আৰু এই একাংশ যি আৰক্ষী আছে তেওঁলোকৰ ওপৰত বিভাগীয় তদন্ত হোৱাৰ পাছতে সকলোখিনি কথা স্পষ্ট হ'ব। কিন্তু এনে একাংশ যি আৰক্ষী আছে যে তেওঁলোকে সদৰ থানা সন্মুখত বা থানা সন্মুখত বৰ্তমান উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি যিধৰণে CCTV স্থাপন কৰা হৈছে বা অডিয়েবল CCTV কেমেৰা, অৰ্থাৎ কেৱল ভিডিঅ'ই তাত ভিডিঅ'ই ৰেকৰ্ডিং কৰা নহয়, থানাখনৰ ভিতৰত যিসমূহ কথা বতৰা হয় সেই কথা বতৰাসমূহো সেই CCTV কেমেৰাত পানীবদ্ধ হৈ থাকে। তাৰ বাবে একাংশ আৰক্ষী বিষয়াই কৌশলেৰে যিসকল অভিযোগকাৰী বা যিসকল অভিযুক্ত তেওঁলোকক গোচৰসমূহ মীমাংসা কৰি দিয়াৰ বাবে সমীপৱৰ্তীয়ে থকা কিছুমান নিৰ্দিষ্ট স্থান বা তেওঁলোকক কোৱাৰ্টাৰলৈ মাতি লৈ যায়। এই যুৱতীগৰাকীৰ ক্ষেত্ৰতো সেই ঘটনাই ঘটিছিলে। গতিকে এই যুৱতীগৰাকীক বাদ দি এনেধৰণৰ অন্যান্য গোচৰ সংক্ৰান্ততো অভিযুক্ত বা অভিযোগকাৰীসকলক নিজৰ কোৱাৰ্টাৰলৈ মাতি নি এনে একাংশ বিষয়াই দীৰ্ঘদিন ধৰি এনে কাৰ্য সংঘটিত কৰি আহিছে নেকি বা মিলা মিছাৰ নামত উপদোষণ গ্ৰহণ কৰি আহিছে নেকি সেই সন্দৰ্ভটো তদন্ত হোৱাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে। মই পুনৰবাৰ কৈছোঁ যে একাংশ আৰক্ষী বিষয়াৰ বাবে সমগ্ৰ বিভাগটোৰ বদনাম হৈছে। ঠিক সেইদৰে যোৰহাট আৰক্ষীয়ে যিখিনি সুনাম কঢ়িয়াই আনিছিলে পূৰ্বৰ কেইবাটাও ঘটনাৰ গোচৰৰ তদন্ত সূক্ষ্মভাৱে সমাপন কৰি দেশৰ ভিতৰতে নাম কৰিবলৈ সক্ষম হৈছিলে, সকলোখিনি যেন এই কুমুদ গন্ধীয়া ফুকন নামৰ বিষয়াগৰাকীৰ কৰ্মকাণ্ডই মাটিৰ লগত মিলাই পেলাইছে। আৰক্ষী বিষয়াসকলৰ মাজতো যোৰহাট আৰক্ষীৰ মাজতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গতিকে আৰক্ষী অধীক্ষকগৰাকী তথা উচ্চপদস্থ আৰক্ষী বিষয়াই যিহেতু বিষয়টোৰ ওপৰত অতি গুৰুত্ব প্ৰদান কৰিছে, দুটাকৈ তদন্ত, এটা বিভাগীয় তদন্ত আৰু গোচৰ ৰুজু কৰি আৰক্ষীৰ নিয়মমাফিক যি IPC ধাৰা অনুসৰি যি তদন্ত সেই তদন্ত ইতিমধ্যে আৰম্ভ হৈছে। গতিকে সকলোখিনি তদন্তৰ পিছত স্পষ্ট হ'ব আৰু যুৱতীগৰাকীয়ে ন্যায় বিচাৰিছে আৰু তেওঁ এই বক্তব্য কৰিছে যাতে তেওঁৰ লগত যি ঘটনা সংঘটিত হ'ল তেওঁৰ যি অসহায়তাৰ সুযোগ গ্ৰহণ কৰি আৰক্ষী বিষয়াগৰাকীয়ে তেওঁৰ শৰীৰৰ আপত্তিজনক গোপন অংগ যি স্পৰ্শ কৰিছিলে, স্পৰ্শ কৰি যি তৃপ্তি লাভ কৰিছিলে তাৰ যাতে এক উচিত বিচাৰ হৈ সেইগৰাকী আৰক্ষী বিষয়াৰ ওপৰত যাতে বিহিত ব্যৱস্থা দিবলৈ যোৱা এগৰাকী মহিলাক টিফিন কিয় দিয়া হ'ল? গৌতম, সেই বিষয়টোত আমি পুনৰ জানিব বিচাৰিম। টিফিনত তেওঁক খাদ্য ভৰাই কিয় দিয়া হ'ল, মোবাইল ফোন কিয় দিয়া হ'ল, সেই ৰহস্য এতিয়া ভেদ হ'ল নে নাই? গৌতম, হয় নিশ্চয়কৈ জয়ন্ত, সেই কথাও আমি ভাবি আছোঁ যে যুৱতীগৰাকীক টিফিনত মাংস ভাত ভৰাই এই আৰক্ষী বিষয়াগৰাকীয়ে দিছিলে আৰু তাৰ সমান্তৰালকৈ এটা কীপেডযুক্ত মোবাইল ফোন দিছিলে যিটো মোবাইল ফোনত এখন চিম কাৰ্ড সংলগ্ন হৈ আছিলে। সেই মোবাইল ফোনটো ক'ৰ আৰু কিয় আৰক্ষী বিষয়াগৰাকীয়ে যুৱতীগৰাকীক সেই মোবাইল ফোনটো দি তেওঁৰ স্বামীক এই সন্দৰ্ভত একো নকৰিবৰ বাবে কৈছিলে? গতিকে সকলোখিনি কথা তদন্তত স্পষ্ট হ'ব। এতিয়া যদি আমি তাৰ কাৰণ বিশ্লেষণ কৰিবলৈ যাওঁ সেয়া এক ইণ্টাৰপ্ৰিটেশ্যন হ'ব বা সেই সন্দৰ্ভত প্ৰিমেচিয়ৰ হ'ব, গতিকে আমি সেয়া ব্যাখ্যা কৰিবলৈ নাযাওঁ। কিন্তু তদন্তৰ পিছত যেতিয়া সকলোখিনি কথা স্পষ্ট হ'ব
তেওঁ পোহৰলৈ আহিব আৰু যিহেতু আৰক্ষী অধীক্ষক তথা উচ্চপদস্থ আৰক্ষী বিষয়াসকলে এই সমস্ত ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। গতিকে অচিৰে এই মোবাইল ফোনটো কিয় দিছিলে সেই কথা স্পষ্ট হোৱাটো নিশ্চিত। জয়ন্ত ধন্যবাদ গৌতম, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাই জনাইছে এই ঘটনাৰ শেহতীয়া তথ্য এতিয়াও ৰহস্য ভেদ হোৱা নাই। এগৰাকী অসহায় মহিলা, এই মহিলাগৰাকীয়ে গোচৰ দিবলৈ আহিছিল কিন্তু অতি কৌশলেৰে থানাত আলোচনা নকৰি কোৱাৰ্টাৰলৈ মাতি পঠিওৱা হ'ল, মাতি লৈ অনা হ'ল এই মহিলাগৰাকীক আৰু তাৰ পিছত পাকঘৰত সোমাল আৰক্ষী বিষয়া, সুৰাপান কৰিলে, খাদ্য প্ৰস্তুত কৰিলে, টিফিনত মাংস ভাত ভৰাই দিলে, লগত এটা মোবাইল ফোন দিলে আৰু তাৰ পিছতে মহিলাগৰাকীৰ শালীনতা হানিৰ অপচেষ্টাত লিপ্ত হ'ল এইগৰাকী আৰক্ষী বিষয়া কুমুদ ফুকন, কুমুদ গন্ধিয়া ফুকন। এইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব, কাৰণ যোৰহাট আৰক্ষীৰ গাত কলংকৰ দাগ সানিছে এইজন আৰক্ষী বিষয়া। লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।